হয় মই উপস্থিত আছো বোকাখাতত, আৰু বোকাখাতত এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে। মাজত মাত্ৰ কেইটামান দিন বাকী আছে 75তম স্বাধীনতা দিৱস উদযাপন কৰিবলৈ। উলহ মালহৰে নহয়, এবাৰ কৰোণাসৃষ্ট পৰিৱেশৰ বাবে স্বাধীনতা দিৱস পালন কৰিবলৈ সাজু হৈছে ভাৰতবৰ্ষ, লগতে অসম চৰকাৰ, আৰু তাৰ সমান্তৰালকৈ আৰক্ষী প্ৰশাসন সষ্টম হৈ উঠিছে। মোৰ ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাবলৈ যত্ন কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ বোকাখাত নগৰৰ মাজমজিয়াত আৰক্ষী থানাৰ সমীপত। ইতিমধ্যে আৰক্ষী সষ্টম হৈ পৰিছে যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয়, তাৰ বাবে আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে। মই দেখুৱাইছোঁ যিহেতু 15 আগষ্টৰ যদি আমি বুৰঞ্জী চাওঁ, ইতিহাস চাওঁ, তেনেহ'লে দেখা যায় যে বহু কুটাঘাতমূলক হিংসাত্মক ঘটনা সংঘটিত হৈ আহিছে। কিন্তু বৰ্তমান কৰোণাসৃষ্ট পৰিৱেশত আন্তঃজিলা বন্ধ আছে, যাতায়াত বন্ধ আছে, মাত্ৰ সন্ধ্যা 5 বজালৈকেহে এই দোকান বজাৰ খোলাৰ নিৰ্দেশনা আছে। তথাপিও আৰক্ষী প্ৰশাসন সষ্টম হৈছে যিহেতু 15 আগষ্টলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে। আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। প্ৰতিখন গাড়ী উজনি নামনিৰ পৰা অহা প্ৰতিখন গাড়ী তালাচী কৰিছে আৰক্ষীয়ে, নিশ্চিদ্ৰ তালাচীৰ ব্যৱস্থা কৰিছে, তন্নতন্নকৈ চোৱাৰ ব্যৱস্থা কৰিছে, যাতে কোনো এখন গাড়ীয়ে যাতে আপত্তিজনক সামগ্ৰী যাতে কঢ়িয়াই নিব নোৱাৰে, তাৰ বাবে আৰক্ষী প্ৰশাসন বোকাখাতৰ আৰক্ষী এতিয়া সষ্টম হৈ আছে। মই ভিডিঅ' জাৰ্ণেলিষ্টজনক দেখুৱাবলৈ চেষ্টা কৰিছে যিহেতু মাজত মাত্ৰ কেইটামান দিনৰ পাছতে দেশে পালন কৰিব স্বাধীনতা দিৱস, আৰু এই স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি অসম চৰকাৰে, ভাৰত চৰকাৰে বিভিন্ন কাৰ্যসূচী হাতত লৈছে। তাৰ সমান্তৰালকৈ যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয় বা কোনো ধৰণৰ দুষ্কৃতিকাৰীয়ে কোনো ধৰণৰ ঘটনা সংঘটিত কৰিব নোৱাৰে, তাৰ বাবে আৰক্ষী প্ৰশাসন এতিয়া সক্ষম হৈ আছে। মোৰ ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাইছে, আমি কথা পাতিবলৈ যত্ন কৰিম যিহেতু 15 আগষ্টৰ সন্ধিখনত বহু লোকৰ মনত শংকা উপজে। পেৰেড গ্ৰাউণ্ডত এবাৰ স্কুলৰ ছাত্ৰ ছাত্ৰী নাথাকিব, অনুষ্ঠিতীয়াকৈ পেৰেড অনুষ্ঠান অনুষ্ঠিত হ'ব যদিও আৰক্ষী প্ৰশাসনে তন্নতন্নকৈ পৰীক্ষা কৰা দেখা গৈছে। প্ৰতিখন গাড়ী উজনি নামনিৰ পৰা অহা গাড়ীসমূহ তন্নতন্নকৈ পৰীক্ষা কৰিছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে। মই কথা পাতিবলৈ যত্ন কৰিম বোকাখাতৰ আৰক্ষী প্ৰশাসনৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছে, তেখেতৰ লগত কথা পাতিবলৈ যত্ন কৰিম যিহেতু মাজত কেইটামান দিন বাকী আছে, 15 আগষ্টলৈ কেইটামান দিন বাকী আছে, আৰু ইতিমধ্যে আৰক্ষী প্ৰশাসন কঠোৰ হৈছে, সষ্টম হৈছে, নিশ্চিত্ৰ তালাচী আৰম্ভ কৰিছে যিহেতু 15 আগষ্টক লৈ বহুতৰ মনত শংকা থাকে যে নিৰ্দিষ্ট উগ্ৰপন্থী সংগঠনেই হওক বা দুষ্কৃতিকাৰীয়ে হওক বহু ধৰণৰ ঘটনা ইতিমধ্যে সংঘটিত কৰি আহিছে বুৰঞ্জীয়ে কয়। আমি কথা পাতিবলৈ যত্ন কৰিম বোকাখাত আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া আছে, প্ৰদীপ কুমাৰ বৰা আছে, তেখেতৰ পৰা জানিবলৈ যত্ন কৰিম কেনেধৰণৰ আপোনালোকৰ যি সুৰক্ষা ব্যৱস্থা বা এনেধৰণৰ যি ছিকিউৰিটি কেনেধৰণে আপোনালোকে হাতত লৈছে। আমি যান বাহন যোৰহাটৰ ফালৰ পৰা অহা বা গুৱাহাটীৰ ফালৰ পৰা অহা সকলো ধৰণৰ যান বাহন তথা এম্বুলেঞ্চকে আদি কৰি সকলো সৰু ডাঙৰ গাড়ী তালাচী তন্নতন্নকৈ তালাচী কৰা হৈছে যাতে কোনো ধৰণৰ এই কুটাঘাত কাৰ্য সংঘটিত নহয়। গতিকে আমাৰ ষ্টাফৰ দ্বাৰা সকলো সময়তে তালাচী চলাই থকা হৈছে যাতে আমি ভালদৰে কোনো দুষ্কৃতিকাৰী কিবা বেয়া মনোভাৱ লৈ আহিলে যাতে আমি কৰায়ত্ব কৰিব পাৰোঁ, সেইবাবে আমি তন্নতন্নকৈ তালাচী কৰি আছোঁ। নিশ্চয়কৈ 15 আগষ্টলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে, নিশ্চিত্ৰ তালাচী আৰম্ভ কৰিছে বোকাখাত আৰক্ষীয়ে যিহেতু বোকাখাত আৰক্ষীয়ে ইতিমধ্যে বিগত সময়ছোৱাত কানিকে ধৰি বিভিন্ন আপত্তিজনক সামগ্ৰী, ড্ৰাগছজাতীয় সামগ্ৰী ইতিমধ্যে দোষীক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে, আৰু এই অনাগত 15 আগষ্টৰ এই প্ৰাক্ষণত আৰক্ষী প্ৰশাসন সক্ষম হৈছে, সষ্টম হৈ পৰিছে, আৰু যাতে কোনো এখন গাড়ীয়ে যাতে এঠাইৰ পৰা আন ঠাইলৈ আপত্তিজনক সামগ্ৰী বা অন্য ধৰণৰ সামগ্ৰী যাতে লৈ যাব নোৱাৰে, তাৰ বাবে নিশ্চিত্ৰ তালাচীৰ ব্যৱস্থা কৰিছে।